পূজা পাতলৰ জৰিয়তে ভগৱানৰ আশীষ কামনা কৰিছে এনবি নিউজৰ পৰিয়ালৰ কৰ্তৃপক্ষই আৰু এনবি নিউজৰ কাৰ্যালয়ত বৰ্তমান চলি আছে পূজা অৰ্চনা। আমি দৃশ্যাংশ দেখুৱাইছো যিহেতু আজিৰে পৰা অসম লাইভ 24ৰ ছেটেলাইট সংস্কৰণ এনবি নিউজৰ পৰীক্ষামূলক সম্প্ৰচাৰ আৰম্ভ কৰা হৈছে। সমান্তৰালভাৱে এনবি নিউজৰ গুৱাহাটীৰ যি মুখ্য কাৰ্যালয় সেই কাৰ্যালয়ত এতিয়া পূজা অৰ্চনা চলিছে আৰু আমাৰ চিএম ডিয়ে এয়া পূজা অৰ্চনা কৰিছে। ভগৱানৰ শ্ৰীচৰণত আশীষ বিচাৰিছে আৰু ভগৱানৰ শ্ৰীচৰণত আশীষ লৈয়ে অসমবাসীৰ পৰা দিহা পৰামৰ্শ আশীৰ্বাদ সমান্তৰালভাৱে মৰম বিচাৰিছে এনবি নিউজ পৰিয়ালে। অসম লাইভ 24 হিচাপে যেতিয়া আমি ডিজিটেল সংস্কৰণ আপোনালোকৰ মাজত আছিলোঁ সেই অৱস্থাত আপোনালোকে যি দিহা পৰামৰ্শ যি মৰম যি আশীৰ্বাদ আমাক প্ৰদান কৰিছিল সেই একেই আশীৰ্বাদ এতিয়াও আমি কামনা কৰিছোঁ এনবি নিউজ পৰিয়ালে। আৰু যিহেতু অসম লাইভ 24ৰ নৱতম ছেটেলাইট সংস্কৰণ হৈছে এনবি নিউজ, গতিকে আপোনালোকৰ দিহা পৰামৰ্শ আৰু আশীৰ্বাদেই হ'ব এনবি নিউজ পৰিয়ালৰ শক্তি। আমি এই মুহূৰ্তত কাৰ্যালয়ৰ দৃশ্যাংশ দেখুৱাইছোঁ। এনেদৰেই ভগৱন্তৰ শ্ৰীচৰণত আশীষ বিচাৰিছে এনবি নিউজৰ পৰিচালন সঞ্চালকগৰাকীয়ে। এনবি নিউজত আজি পুৱাৰে পৰা এতিয়া দেখিবলৈ পোৱা গৈছে আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে, সমান্তৰালভাৱে উৎসাহ উদ্দীপনাও বৃদ্ধি পাইছে। দীৰ্ঘদিনৰ ডিজিটেল সংস্কৰণৰ যাত্ৰাৰ পাছত আজিৰে পৰা আৰম্ভ কৰা হৈছে আমাৰ ছেটেলাইট সংস্কৰণ আৰু অতি শীঘ্ৰেই কেওটা DTH প্লেটফৰ্মতে উপলব্ধ হ'ব এনবি নিউজ। অসম লাইভ 24ৰ ক্ষেত্ৰত আপোনালোকৰ যি মৰম আছিল যি আশীৰ্বাদ আছিল সেই আশীৰ্বাদ এনবি নিউজৰ যি আমাৰ সম্প্ৰচাৰ সেই এনবি নিউজৰ সম্প্ৰচাৰৰ ক্ষেত্ৰতো আপোনালোকৰ পৰা আমি আশা কৰিছোঁ আৰু আপোনালোকৰ আশীৰ্বাদ মৰমেই হ'ব আমি আগুৱাই যোৱাৰ মূল মন্ত্ৰ। আমি আগুৱাই যোৱাৰ চালিকা শক্তি হ'ব আপোনালোকৰ মৰম আৰু আশীৰ্বাদ। আৰু এনবি নিউজৰ কাৰ্যালয়ৰ যি পূজা অৰ্চনা বৰ্তমান চলি আছে সেই দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছোঁ, দুটা উইণ্ডৰ জৰিয়তে দেখুৱাইছোঁ। এটা উইণ্ডত আমি দেখুৱাইছোঁ এনবি নিউজৰ কাৰ্যালয়ত পূজা অৰ্চনা চলি আছে, সমান্তৰালভাৱে এনবি নিউজৰ যি টিজাৰ সেই টিজাৰ আমি আপোনালোকক দেখুৱাইছোঁ। এনেদৰেই আজি 21 নৱেম্বৰৰ দিনটো অসমবাসীৰ বাবে অসমৰ সংবাদ মাধ্যমৰ ইতিহাসৰ বাবে এটা গুৰুত্বপূৰ্ণ দিন হিচাপে বিবেচিত হ'ব, কিয়নো অসমৰ সংবাদ জগতত নৱতম ছেটেলাইট সংস্কৰণ আজিৰে পৰা সম্প্ৰচাৰ কৰিছোঁ আমি, পৰীক্ষামূলক সম্প্ৰচাৰ হৈছে এনবি নিউজৰ। আৰু এনবি নিউজৰ যি কাৰ্যালয় সেই কাৰ্যালয়ত এতিয়া পূজা অৰ্চনা চলিছে, ভগৱানৰ শ্ৰীচৰণত আশীষ বিচাৰিছোঁ আমি এনবি নিউজৰ পৰিয়ালে। সমান্তৰালভাৱে আমি আশীষ বিচাৰিছোঁ অসম লাইভ 24ৰ প্ৰত্যেকজন শুভাকাংক্ষীৰ ওচৰত, আমি আশীষ বিচাৰিছোঁ অসমবাসীৰ ওচৰত। অসমবাসীৰ আশীষেই হ'ব আমি আগুৱাই যোৱাৰ মূল শক্তি, আমি আগুৱাই যোৱাৰ চালিকা শক্তি হ'ব আৰু নতুন ভাৰত বা নৱভাৰত হৈ আমি আপোনালোকৰ যি সমস্যা আছে সেই সমস্যাসমূহ বলিষ্ঠ ৰূপত অসমবাসীৰ কাষলৈ সমান্তৰালভাৱে চৰকাৰ প্ৰশাসনৰ কাষলৈ লৈ যোৱাৰ চেষ্টা কৰিম।